গ্ৰেড 3 আৰু গ্ৰেড 4 ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় কাৰেণ্ট এফেয়াৰ্ছৰ 2020 ভিডিঅ'টোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ প্ৰথম কুৱেশ্যনটোলৈ আমি আগবাঢ়োঁ। প্ৰথম কুৱেশ্যনটো হ'ল 2022 বৰ্ষৰ বিশ্বৰ বেডমিণ্টন ক্ৰীড়াৰ উল্লেখযোগ্য বঁটা টমাছ কাপ লাভ কৰি বিজয়ী খিতাপ দখল কৰা দেশখনৰ নাম কি? অপশ্যন মই এনচাৰখিনি কৈ যাম, আপোনালোকে অপশ্যনখিনি চাই থাকিব। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল ভাৰতবৰ্ষ। নেক্সট, বিশ্বৰ বেডমিণ্টন ক্ৰীড়াৰ সন্মানীয় টমাছ কাপ ইতিমধ্যে 14 সংখ্যক বাৰ দখল কৰা কোনখন দেশক ভাৰতে পৰাভূত কৰি 2022 বৰ্ষক টমাছ কাপ লাভ কৰে? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, ইণ্ডোনেছিয়া। নেক্সট, সাম্প্ৰতিক শোচনীয় অৰ্থনৈতিক পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত শ্ৰীলংকাত প্ৰধানমন্ত্ৰীৰ দায়িত্বত ষষ্ঠবাৰলৈ অভিষিক্ত হোৱা ব্যক্তিগৰাকী কোন? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ এ। নেক্সট, সাম্প্ৰতিক ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত চলি থকা যুদ্ধভূমিৰ পৰা ভাৰতীয়সকলক ভাৰতলৈ সুকলমে ঘূৰাই অনাত মুখ্য ভূমিকা গ্ৰহণ কৰা অভিযানটোৰ নাম কি? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰটো হ'ব, আমি প্ৰায় সকলোৱে জ্ঞাত, ইয়াৰ আনচাৰটো হ'ব অপশ্যন নম্বৰ এ, অপাৰেশ্যন গংগা। নেক্সট, 2021 চনৰ 25 জুনত ঘোষণা কৰা অনুসৰি 2020 বৰ্ষৰ বাবে ভাৰতৰ স্মাৰ্ট চিটিৰ পুৰস্কাৰ তলৰ কোন দুখন চহৰে যুটীয়াভাৱে লাভ কৰিছে? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ বি, মধ্যপ্ৰদেশৰ ইন্দোৰ আৰু গুজৰাটৰ চুৰাট। নেক্সট, কেন্দ্ৰীয় চৰকাৰে সৰ্বপ্ৰথম ক'ভিড-19 ক্ষেত্ৰত প্ৰয়োগ কৰা এপটোৰ নাম কি? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰটো আমি চবেই জানো, ইয়াৰ শুদ্ধ আনচাৰ হ'ব অপশ্যন নম্বৰ ডি, আৰোগ্য সেতু। নেক্সট, ক'ভিড-19 পৰীক্ষাৰ বাবে টেষ্ট কিট তৈয়াৰ কৰা ভাৰতৰ প্ৰথমটো নিৰ্মাণ কোম্পানীৰ নাম কি? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰ হ'ব অপশ্যন নম্বৰ বি, মাইলেব। নেক্সট, বৰ্তমান ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰৰ সংখ্যা কিমান? ইয়াৰ শুদ্ধ আনচাৰ হ'ব অপশ্যন নম্বৰ ভি, 193 খন। নেক্সট, বৰ্তমান ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান কোন? ইয়াৰ অপশ্যন হ'ব, ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ চি, এণ্টনিঅ' গুটাৰাছ। মই অলপ বাহিৰত আছোঁ, এইটো কাৰণে নইজ বহুত আহি আছে। মই আলহী ঘৰত আহিছোঁ আজি। আলহী ঘৰত আহি পেলাই আপোনালোকৰ কাৰণে ভিডিঅ' বনাই আছোঁ, এইটো কাৰণে নইজ বহুত আহি আছে। ৰাতি আকৌ যাম ভাবিছোঁ, দিনত নবনাওঁ, ৰাতি সময় নাপাওঁ, এইটো কাৰণে মই দিনতে আপোনালোকৰ কাৰণে ভিডিঅ'টো বনাইছোঁ, এইটো কাৰণে নইজ বহুত আহি আছে। আপোনালোকে এইটো অলপ ছেক্ৰিফাই কৰিব। নেক্সট, বৰ্তমান ভাৰতৰ মুখ্য নিৰ্বাচনী আয়ুক্ত গৰাকী কোন? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰ হ'ব অপশ্যন নম্বৰ বি, ৰাজীৱ কুমাৰ। নেক্সট, বৰ্তমান ভাৰতৰ মহাধিবক্তা এণ্টৰ্নি জেনেৰেল গৰাকী কোন? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰ হ'ব অপশ্যন নম্বৰ চি, কে ভেনুগোপাল। নেক্সট, বৰ্তমান লোকসভাৰ অধ্যক্ষগৰাকীৰ নাম কি? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰ হ'ব অপশ্যন নম্বৰ চি, ওম বিৰলা। নেক্সট, বৰ্তমান কেন্দ্ৰীয় চৰকাৰৰ শিক্ষা বিভাগৰ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ নাম কি? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰ হ'ব অপশ্যন নম্বৰ চি, ধৰ্মেন্দ্ৰ প্ৰধান। নেক্সট, বৰ্তমান কেন্দ্ৰীয় চৰকাৰৰ বিত্ত বিভাগৰ মন্ত্ৰীগৰাকীৰ নাম কি? ইয়াৰ শুদ্ধ আনচাৰ হ'ব অপশ্যন নম্বৰ ভি, নিৰ্মলা সীতাৰামন। নেক্সট, ভাৰতীয় সেনাবাহিনীৰ বৰ্তমান সৰ্বাধিনায়কজন কোন? এই এনচাৰটো আপোনালোকে এবাৰ চাৰ্চ কৰি ল'ব। মোৰ অলপ ডাউট লাগিছে এনচাৰটো। ইয়াত আনচাৰ কৈছে চি, ৰামনাথ কোবিন্দ। গতিকে মোৰ আনচাৰটো অলপ ডাউট আছে, আপোনালোকে এইটো চাৰ্চ কৰি ল'ব এবাৰ গুগলত। নেক্সট, বৰ্তমান ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰগৰাকীৰ নাম কি? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰ হ'ব বি, শক্তিকান্ত দাস। নেক্সট, ভাৰতীয় সেনাবাহিনীৰ প্ৰধান স্থলসেনাৰ মুখ্য সেনাধ্যক্ষগৰাকী কোন? অপশ্যন ইয়াৰ শুদ্ধ আনচাৰটো হ'ব
অপশন নাম্বার ডি মনোজ পাণ্ডে। নেক্সট, বর্তমান ভারতীয় নৌসেনাৰ মুৰব্বীগৰাকী কোন? অপশন, ইয়াৰ শুদ্ধ আনসাৰ হ'ব অপশন নাম্বার ডি এডমিৰেল আৰ হৰি কুমাৰ। নেক্সট, বৰ্তমান ভাৰতৰ বায়ুসেনাৰ মুৰব্বীগৰাকী কোন? অপশন, ইয়াৰ শুদ্ধ আনসাৰ হ'ব অপশন নাম্বার এ এয়াৰ মাৰ্শ্বেল বিবেকৰাম চৌধুৰী। নেক্সট, বৰ্তমান ভাৰতৰ গৃহ সচিবগৰাকীৰ নাম কি? ইয়াৰ শুদ্ধ আনসাৰ হ'ব অপশন নাম্বার চি অজয় কুমাৰ ভাল্লা। নেক্সট, ভাৰতীয় গৱেষণা আৰু বিশ্লেষণ বিভাগৰ ৰ বৰ্তমান মুৰব্বীগৰাকী কোন? ইয়াৰ শুদ্ধ আনসাৰ হ'ব অপশন নাম্বার চি শান্তনু গোয়েল, সামন্ত গোয়েল। নেক্সট, ন্যাশনাল স্টক এক্সচেঞ্জ বোম্বে স্টক এক্সচেঞ্জৰ বৰ্তমানৰ অধ্যক্ষগৰাকী কোন? ইয়াৰ শুদ্ধ আনসাৰ হ'ব অপশন নাম্বার চি গিৰীশ চন্দ্ৰ চতুৰ্বেদী। নেক্সট, বৰ্তমান কেন্দ্ৰীয় ফিল্ম চাৰ্টিফিকেশ্যন বোৰ্ডৰ অধ্যক্ষগৰাকী কোন? আনসাৰ অপশনখিনি দিয়া আছে, ইয়াৰ শুদ্ধ আনসাৰ হ'ব প্ৰসূন যোশী। নেক্সট, সংবিধানৰ 370 নং অনুচ্ছেদ বিলুপ্তিৰ পিছত জম্মু কাশ্মীৰ আৰু লাডাখক কেন্দ্ৰীয় শাসিত অঞ্চল হিচাপে গঠন হোৱাৰ পাছত ভাৰতবৰ্ষৰ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ সংখ্যা কিমান? ইয়াৰ শুদ্ধ আনসাৰ হ'ব অপশন নাম্বার চি 28খন ৰাজ্য আৰু 9খন কেন্দ্ৰীয় শাসিত অঞ্চল হৈছে এতিয়া। নেক্সট, বৰ্তমান ভাৰতৰ কিমানখন উচ্চতম ন্যায়ালয় আছে? অপশন, ইয়াৰ শুদ্ধ আনসাৰ হ'ব অপশন নাম্বার চি 25খন। নেক্সট, বৰ্তমান চীনৰ প্ৰজাতন্ত্ৰৰ ৰাষ্ট্ৰপতিগৰাকী কোন? ইয়াৰ আনসাৰ পাই আমি সকলোৱে জ্ঞাত, আনসাৰ হ'ব অপশন নাম্বার ডি জি জিনপিং। নেক্সট, তলৰ কোনজন আমেৰিকাৰ বৰ্তমানৰ ৰাষ্ট্ৰপতি? ইয়াৰ আনসাৰ আমি চবেই জানো, ইয়াৰ আনসাৰ হ'ব অপশন নাম্বার এ জো বাইডেন। থ্যাংকস ফৰ ৱাচিং দ্য ভিডিঅ'। মই কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত টোটেল 10টামান ভিডিঅ' ৰেডি কৰিছোঁ আপোনালোকৰ কাৰণে, গ্ৰেড 3 আৰু গ্ৰেড 4ৰ কাৰণে। আশা কৰোঁ এই 10টা ভিডিঅ' চালে আপোনালোকে বহুতখিনি উপকৃত হ'ব পাৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব মোৰ প্ৰতিখিনি ভিডিঅ' পাবৰ কাৰণে।